নমস্কাৰ বন্ধুসকল, আশা ৰাখিছোঁ সকলো কুশলে আছে আৰু সকলোৰে সুস্বাস্থ্য অটুট আছে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এজন বিশ্ববিখ্যাত ব্যক্তিৰ বিষয়ে, অসমীয়াত লিখা, আচলতে শিক্ষাৰ্থীসকলৰ উপযোগীকৈ লিখা জীৱনীৰ একাংশ। তেখেত হ'ল আধুনিক আমেৰিকাৰ জন্মদাতা, যাক ফাউণ্ডাৰ ফাদাৰ অৱ ইউনাইটেড ষ্টেটছ অৱ আমেৰিকা বুলি কয়, বেঞ্জামিন ফ্ৰেংকলিন। তেখেতৰ জীৱনীমূলক গ্ৰন্থ তথা তেখেতৰ সুবচনী কেইটামান কথা, তেখেতে নিজে কোৱা কেইটামান কথা। 1783 খ্ৰীষ্টাব্দত আমেৰিকাই স্বাধীনতা লাভ কৰিছিল আৰু আমেৰিকাৰ স্বাধীনতাত যিজন ব্যক্তিৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা আছিল, অৰ্থাৎ স্বাধীনতাৰ নেতৃত্ব দিছিল, সেই আমেৰিকাৰ পিতৃপুৰুষ আছিল বেঞ্জামিন ফ্ৰেংকলিন। একেধাৰে তেখেত আছিল এগৰাকী লেখক, বিজ্ঞানী, উদ্ভাৱক, ৰাষ্ট্ৰনেতা, কূটনীতিবিদ, ছপাশালৰ গৰাকী অৰ্থাৎ প্ৰিণ্টাৰ, নিজে প্ৰকাশক, সাংবাদিক, ৰাজনৈতিক দাৰ্শনিক আৰু বহুমুখী প্ৰতিভাৰ ভঁৰাল। 1706 জানুৱাৰীত তেখেতৰ জন্ম হৈছিল আৰু 1790 চনৰ 17 এপ্ৰিলত তেখেতৰ মৃত্যু হৈছিল। এই বেঞ্জামিন ফ্ৰেংকলিনৰ বিষয়ে অজস্ৰ কিতাপ প্ৰকাশিত হৈছে আৰু পৃথিৱীৰ প্ৰায়সংখ্যক ভাষালৈ অনুদিত হৈছে। কিন্তু আমাৰ অসমীয়া ভাষাত বিশেষকৈ শিক্ষাৰ্থীসকলৰ উপযোগীকৈ বেঞ্জামিন ফ্ৰেংকলিনৰ বিষয়ে অনুবাদ কৰিছে আমাৰ শ্ৰদ্ধাৰ কথাসাহিত্যিক হোমেন বৰগোহাঁই ছাৰে। আৰু এই বেঞ্জামিন ফ্ৰেংকলিন নামৰ শিশু উপযোগী আৰু সকলোৰে আচলতে উপযোগী এই কিতাপখন পঢ়িবৰ বাবে প্ৰতিটো শিক্ষক বা অন্যান্য প্ৰশিক্ষণবিলাকতো উপদেশ দিয়া হয়। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, এই বেঞ্জামিন ফ্ৰেংকলিনে নিজকে ইমান বিশাল প্ৰতিভাৰ গৰাকী, আচলতে তেওঁ জন্মগতভাৱে কোনো ধৰণৰ আদ্যবন্ত পৰিয়াল এটাত জন্ম লৈ সোণৰ চামুচ মুখত লৈ তেওঁ আচলতে জন্ম লৈ এইবিলাক কাম কৰা নাছিলে। তেখেতে অতি কষ্টেৰে, বিভিন্ন ঘাত প্ৰতিঘাত, সংঘাত আৰু সমস্যাৰ মাজেৰে নিজক পলে পলে উত্তৰণ কৰিছিলে, নিজৰ প্ৰতিভাৰ বিকাশ কৰিছিলে, হাজাৰ বাধাক প্ৰতিহত কৰি তেখেতে সেই বাধাৰ মাজত কেনেকৈ নিজক উত্তৰণ ঘটাই মানৱ হিতৈষী ব্যক্তিলৈ পৰিণত কৰিছিলে, এজন যুগজয়ী ব্যক্তিলৈ পৰিণত কৰিছিলে, তাৰ এই সুন্দৰ কাহিনী লিখা আছে বেঞ্জামিন ফ্ৰেংকলিন নামৰ এই গ্ৰন্থখনত। কাহিনী নহয়, আচলতে সঁচা কথা। তেওঁ নিজে কোৱা কিছুমান কথা আহকচোন আমি শুনো। এই কিতাপখনত 72-73 পৃষ্ঠাত প্ৰকাশিত হৈছে বেঞ্জামিন ফ্ৰেংকলিনৰ সুবচনী। এই কথাখিনিয়ে আপোনালোকক কিঞ্চিত মানো অনুপ্ৰেৰণা যোগাব পাৰিলে মই মোৰ নিজৰ পঢ়াৰ সাৰ্থকতা হৈছে বুলি অনুভৱ কৰিম, পঢ়াটো সাৰ্থক হৈছে বুলি অনুভৱ কৰিম। লগতে আপোনালোকে ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বেঞ্জামিন ফ্ৰেংকলিনৰ সুবচনী। চিন্তা কৰিবলৈ এৰা আৰু জীয়াই থাকিবলৈ এৰাৰ মাজত বিশেষ পাৰ্থক্য একো নাই। সময়েই ধন, এই কথা সদায় মনত ৰাখিবা। কিবা এটা কথাক সৰু কথা বুলি অৱহেলা কৰিলে কেতিয়াবা তাৰ পৰাই ডাঙৰ বিপদ হ'ব পাৰে। এটা গজালৰ অভাৱত ঘোঁৰাৰ খুৰাত লগোৱা নাল এপাত ব্যৱহাৰৰ অনুপযোগী হ'ল, নালৰ অভাৱত ঘোঁৰাটো অকামিলা হ'ল, ঘোঁৰাৰ অভাৱত আৰোহীজনৰ বিপদ হ'ল, ইত্যাদি। কেৱল আশাক অৱলম্বন কৰি জীয়াই থকা মানুহে অনাহকত মৃত্যুবৰণ কৰিব লগা হয়। মানুহ হ'ল সঁজুলি নিৰ্মাণ কৰা প্ৰাণী, আন প্ৰাণীৰ লগত এইটোৱেই মানুহৰ প্ৰধান পাৰ্থক্য। দোকানখন ভালকৈ চলাবা, তেতিয়া দোকানখনেও তোমাক ভালকৈ চলাব। এখন চৰকাৰ তেতিয়াহে প্ৰকৃততে স্বাধীন হয় যেতিয়া শাসকসকল ৰাইজৰ সেৱকত পৰিণত হয় আৰু ৰাইজ হয় সাৰ্বভৌম প্ৰভু। যি মানুহে সামান্য ক্ষণস্থায়ী নিৰাপত্তাৰ বিনিময়ত নিজৰ মৌলিক অধিকাৰ বিসৰ্জন দিবলৈ কুণ্ঠিত নহয়, তেনে মানুহ নিৰাপত্তা আৰু মৌলিক নিৰাপত্তা বা মৌলিক অধিকাৰ কোনো এটাই পোৱাৰ যোগ্য নহয়। আমি আমেৰিকানসকলে কেৱল নিজৰ অধিকাৰৰ কাৰণে সংগ্ৰাম কৰা নাই, আমি সংগ্ৰাম কৰিছোঁ সমগ্ৰ মানৱ জাতিৰ কাৰণে। জীৱনত বহুতো সুখ সন্তাপ আছে, কিন্তু আনন্দ আছে তাতোকৈ বহুত বেছি। সেইকাৰণেই মই জীৱনটোক ইমান ভাল পাওঁ। কেৱল স্বাধীনতাৰ প্ৰতি প্ৰবল অনুৰাগ নহয়, তাৰ লগতে যেন ঈশ্বৰে পৃথিৱীৰ সকলো জাতিকে মানুহৰ অধিকাৰ সম্পৰ্কে সম্যক জ্ঞানৰো অধিকাৰী কৰি তোলে। তেতিয়াহে এজন জ্ঞানী মানুহে ভূপৃষ্ঠৰ যিকোনো এচমকা ঠাইত ভৰি দিয়েই ক'ব পাৰিব, এইখনেই মোৰ স্বদেশ।
চিন্তাৰ স্বাধীনতাৰ অবিহনে প্ৰজ্ঞাৰ অস্তিত্ব থাকিব নোৱাৰে। বাক স্বাধীনতাৰ অবিহনে জনসাধাৰণৰ স্বাধীনতা থাকিব নোৱাৰে। চিন্তা কৰাৰ স্বাধীনতা আৰু কথা কোৱাৰ স্বাধীনতা, এই দুয়োটাই প্ৰতিজন মানুহৰ মৌলিক অধিকাৰ। এই অধিকাৰৰ একমাত্ৰ সীমা হ'ল এই যে এজন মানুহৰ অধিকাৰে আন এজন মানুহৰ অধিকাৰক খৰ্ব কৰিব নালাগিব। আঁঠু কাঢ়ি থকা এজন ভদ্ৰলোকতকৈ নিজৰ ভৰিৰ ওপৰত থিয় হৈ থকা এজন হালোৱা স্বাভাৱিকতেই বেছি ওখ। যেতিয়া ঠগ আৰু প্ৰবঞ্চকবোৰে নিজৰ মাজত কাজিয়া কৰিবলৈ আৰম্ভ কৰে, তেতিয়া সৎ লোকে নিজৰ হেৰুওৱা বা চুৰি হোৱা বস্তু ঘূৰাই পায়। যেতিয়া পুৰোহিতসকলে নিজৰ মাজত তৰ্ক কৰিবলৈ আৰম্ভ কৰে, তেতিয়া সাধাৰণ মানুহে প্ৰকৃত সত্যটো দেখিবলৈ পায়। কেৱল বিশ্বাসৰ দ্বাৰাই কিবা এটা বস্তু চাবলৈ হ'লে তাৰ আগতে যুক্তিৰ চকু বন্ধ কৰিব লাগিব। কোনো মানুহ নিজে সম্পত্তিৰ মালিক হোৱাতকৈ সম্পত্তিহে তেওঁৰ মালিক হয়। যিজনে এই বিশ্ব চৰাচৰ সৃষ্টি কৰিছে, সেই একেজন মাত্ৰ ঈশ্বৰত মই বিশ্বাস কৰোঁ। ঈশ্বৰক আটাইতকৈ উত্তমভাৱে সেৱা কৰাৰ একমাত্ৰ উপায় হ'ল ঈশ্বৰৰ সন্তানসকলৰ অৰ্থাৎ মানুহৰ সেৱা কৰা। আৰু এইখিনি বেঞ্জামিন ফ্ৰেংকলিনৰেই কথা, বেচেৰা ৰিচাৰ্ডৰ বৰ্ষপঞ্জী। এইটো বেচেৰা ৰিচাৰ্ড, তেওঁ নিজে নাম লৈছিলে। বেঞ্জামিন ফ্ৰেংকলিন ইতিমধ্যে ফিলাডেলফিয়াৰ এজন নেতৃস্থানীয় আদ্যবন্ত মানুহ বুলি পৰিগণিত হোৱাৰ পিছত 1733 খ্ৰীষ্টাব্দত ফ্ৰেংকলিনে তেওঁৰ ছপাহালৰ পৰা প্ৰতি বছৰে এখন বৰ্ষপঞ্জী প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিলে। তেওঁ বৰ্ষপঞ্জীখনৰ নাম দিলে ফ'ৰ ৰিচাৰ্ডচ এলমেনাক, অৰ্থাৎ বেচেৰা ৰিচাৰ্ডৰ বৰ্ষপঞ্জী। ৰিচাৰ্ড আছিল এটা কাল্পনিক চৰিত্ৰ। মানুহজন আছিল অতি সৎ কিন্তু দৰিদ্ৰ। ঘৈণীয়েকৰ পৰা গালি শপনি খাওঁতে তেওঁৰ দিন যায়। ফ্ৰেংকলিনে বছৰি প্ৰকাশ কৰা বৰ্ষপঞ্জীখন আছিল ৰিচাৰ্ড নামৰ এই কাল্পনিক মানুহজনৰ স্বীকাৰোক্তি। দৰাচলতে এইখিনি বেঞ্জামিন ফ্ৰেংকলিনৰ নিজৰ কথা। বেচেৰা ৰিচাৰ্ডৰ বৰ্ষপঞ্জীৰ কিছুমান যোজনা পতন্তৰৰ চানেকি তলত দিয়া হ'ল। নিজৰ ওচৰ চুবুৰীয়াক ভাল পাবা, কিন্তু দুঘৰৰ মাজৰ চকুৱাখন ভাঙি নেপেলাবা। তোমাৰ নিজৰ ভাইজন তোমাৰ বন্ধু নহ'ব পাৰে, কিন্তু তোমাৰ বন্ধুজন সদায় তোমাৰ ভাই হৈ থাকিব। মানুহ মাত্ৰেই ভুল কৰে, ক্ষমা কৰাটো স্বৰ্গীয় গুণ, কিন্তু একেটা ভুলকে বাৰে বাৰে কৰি থকাটো চৈতানৰ লক্ষণ। কৰ্ক শব্দ প্ৰয়োগ কৰি কোনো কাৰো বন্ধু হ'ব নোৱাৰে। এক গেলন ভিনেগাৰতকৈ এচামুচ মৌ দিলে বেছি মাখি ধৰিব পাৰিব। যি মানুহে সুশান্তিত জীয়াই থাকিব খোজে, তেওঁ নিজে জনা সকলো কথা মুখ খুলি নকয় আৰু নিজে দেখা সকলো কথাৰ ওপৰত মন্তব্যও নিদিয়ে। এজন সোজা গাঁৱলীয়া মানুহ যদি দুজন উকিলৰ পাল্লাত পৰে, তেন্তে তেওঁৰ অৱস্থা হয় দুটা মেকুৰীৰ মাজত পৰা মাছৰ নিচিনা। পচা আপেলে একেটা পাচিত থকা বাকীবোৰ আপেলকো পচাবলৈ আৰম্ভ কৰে। কোনো মানুহ ইমান বেয়া হ'ব নোৱাৰে যে তেওঁ আনৰ ভাল গুণখিনিক শ্ৰদ্ধা নকৰাকৈ থাকিব পাৰে। সহজ উদাহৰণেই হ'ল সৰ্বোত্তম উপদেশ। নিজৰ বিবেক সদায় নিৰ্মল কৰি ৰাখিবা, তেতিয়াহে তুমি ভয় কৰি চলিবৰ দৰকাৰ নাই। যি মানুহে আদেশ পালন কৰিব নোৱাৰে, তেওঁ আনক আদেশ দিব নোৱাৰে। মিছা কথাৰ ঠেং এখন, সত্যৰ ঠেং দুখন। সকলো মানুহকে খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিবা, কিন্তু আটাইতকৈ বেছিকৈ পৰ্যবেক্ষণ কৰিবা নিজক। জীৱন দীঘলীয়া হ'লেও সি ভাল জীৱন নহ'বও পাৰে, কিন্তু ভাল জীৱন সদায় দীঘলীয়া বুলি প্ৰমাণিত হয়। জীয়াই থাকিবৰ কাৰণে খাবা, খাবৰ কাৰণে জীয়াই নাথাকিবা। যি মানুহে কাৰো পৰা একো আশা নকৰে, তেওঁই সুখী আৰু ভাগ্যৱান মানুহ। তেওঁ জীৱনত কেতিয়াও নিৰাশ হ'বলগীয়া নহয়। তুমি সুশান্তিত জীয়াই থাকিব খোজানে? যদিহে খোজা, তেন্তে যি কাম কৰা উচিত কেৱল তেনে কামহে কৰিবা। যি কাম কৰি ভাল পোৱা তেনে কাম নকৰিবা। যদি আয়ুস দীঘলীয়া কৰিব খোজা, তেন্তে আহাৰৰ পৰিমাণ কম কৰিবা। পৰুৱাতকৈ বেছি ভাল নীতি শিক্ষা আন কোনেও দিব নোৱাৰে। পৰুৱাই কিন্তু মুখেৰে একো নকয়। কষ্ট নকৰাকৈ কোনেও একো বস্তু লাভ কৰিব নোৱাৰে। দোকানখন ভালকৈ সজাই পৰাই ৰাখিবা, তেতিয়া দোকানখনেও তোমাক সুখ সন্তোষত ৰাখিব। যি মানুহ পৰিশ্ৰমী নহয়, তেনে মানুহ কেতিয়াও খ্যাতিমান হ'ব নোৱাৰে। অহাকালিলৈ কৰিব লগা কিবা কাম তোমাৰ আছেনে? যদি আছে, তেন্তে সেই কাম আজিয়েই কৰা। এজন ডেকা ব্যৱসায়ীৰ প্ৰতি তেওঁ দিয়া কেইটামান উপদেশ। তুমি বিচৰা মতে মই তলত কেইটামান সংকেত দিলোঁ। মই নিজে এইকেইটা নীতি অনুসৰণ কৰি জীৱনত অনেক সুফল পাইছোঁ। মই আশা কৰোঁ যে তুমিও মোৰ দৰেই সুফল পাবা।
মনত ৰাখিবা যে সময়েই ধন। ধৰি লোৱা তুমি গোটেই দিনটো কাম কৰি 10 চিলিং ঘটিব পাৰা, কিন্তু তুমি মাত্ৰ আধা দিন কাম কৰি দিনটোৰ বাকীভাগ সময় বহি শুই কটাই দিলা। সেইখিনি সময়ত তুমি যেনিবা আমোদ প্ৰমোদৰ কাৰণে 6 চিলিং খৰচ কৰিলা। তুমি ভাবিলা যে তুমি মাত্ৰ 6 চিলিংহে খৰচ কৰিলা, কিন্তু আচলতে খৰচৰ তালিকাত তুমি আৰু 5 চিলিং যোগ দিব লাগিব, কাৰণ দিনটোৰ আধাভাগ সময় শুই বহি বা ৰং ৰহইচ কৰি নকটোৱা হ'লে তুমি 5 চিলিং ঘটিব পাৰিব।